হেল্ল' বন্ধুসকল, কি খবৰ? ভালনে? আমি আজি ওলালোঁ ভাষণ চাবলৈ ডিব্ৰুগড়। বহুত দিনৰ মূৰত ভাষণ চাবলৈ যাম। ভাষণ তেনেকৈ নেচাওঁ, আজি এনেই চাম বুলি আৰু বন্ধুকেইজনৰ লগত ওলালোঁ আৰু। বলকচোন ডিব্ৰুগড় ভাষণ ক'ত ক'ত কেনেকৈ ক'ত লৈ যায় কি কৰে চাওঁ বলকচোন বাৰু। ঠিক আছে, মোৰ লগত আছে আমাৰ সঞ্জীৱ ভাই আৰু শাহজাদ ভাই আছে। ঠিক আছে, বলকচোন বাৰু। আহি থাকোঁতে মানে ভাষণ চাই থাকোঁতেই দুজনমান বন্ধুক লগ পালোঁ। বলকচোন বাৰু, বন্ধুকেইজনৰ লগত কথা পাতি লওঁগৈ। Вот, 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 вот.
আগতে ইয়াত যে ভিৰ হৈছিলে এইখন ৱালিজতে এইখন বাৰ এইকাৰণে দিম পূজা কাৰণে জানো ন সবে ভাবিছে এইকাৰণে নাই দিয়া কি কৰিবা কালি এই যামগৈ এইটো লাষ্ট তাৰপিছত দুদিনটা পৰি যাব নদী Yeah.
ভাষণ চাই থাকোঁতে আৰু এজন মানে বন্ধুক লগ পালোঁ। বলকচোন বন্ধুজনৰ লগত দুই এষাৰ কথা মাত লগাই লওক। ভাষণ অর্থাৎ বিজয়া দশমী উপলক্ষে আপোনাৰ ভিডিও এটা প্ৰস্তুত কৰা হ'ল। আপোনাৰ ভিডিওটো কেনেকুৱা লাগিল ক'ব, লাইক কৰিব, ছাবস্ক্রাইব কৰিব। আৰু দেখিছে নহয় ফেচবুক আৰু ইউটিউব দুটাই আছে বাৰু, যোনটোত চাব চাব, ছাবস্ক্রাইব আৰু ফলো কৰি দিব। ঠিক আছে, বন্ধু দুজনলৈ বহু বহু ধন্যবাদ, বাকী সকলোলৈ বহু বহু ধন্যবাদ। ঠিক আছে, থেংক ইউ, বাই বাই।